যেতিয়া দ্বিতীয় অৱস্থাৰ পৰা নাইকিয়া হ'ল সেই বিষয়লৈ মোক ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনো জাননী দিয়া নাই এই মুহূৰ্তলৈকে। কিন্তু মই তেওঁ পৰিবাৰৰ ঘৰৰ ফালৰ পৰা ফোন পাইহে মই কিবা খোজ খবৰ কৰিলোঁ আৰু বাতৰি মোবাইল ফোন এইবিলাকৰ পৰা সেই কথাখিনি সংগ্ৰহ কৰিব পাৰি মই তাত গ'লোঁ। গৈ তেওঁ থকা জেগা পৰিদৰ্শন কৰি চাই চিতি আহিলোঁ। আহি তেখেতসকলক মই এইটোকে অৱগত কৰিছোঁ মোৰ ল'ৰা যেনেকৈ ডিউটিত আছিলে বৰ্তমানো তেনেকৈ ডিউটিত থকাৰ দৰে দেখুৱাই দিয়ক বা বিচাৰ কৰি মোক কিবা এটা সুমীমাংসা কৰক এইটোকে মই আহ্বান কৰিলোঁ। বাদ বাকী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক এইটোকে জনাওঁ যে যাতে ল'ৰাটো অতি সোনকালে বিহিতৰ বাবে ব্যৱস্থা কৰি পঢ়া শুনাৰ লগত আলোচনা কৰি সোনকালে উলিয়াই দিব এইটোৱে মোৰ অনুৰোধ।